নমস্কাৰ। আজি আৰু এবাৰ আপোনালোকৰ মাজত আহিছোঁ এটা বহুত ইম্পৰ্টেণ্ট টপিক লৈ কিনে, যিটো টপিক সকলো মানুহে জানাটো খুব প্ৰয়োজন। তো আজিৰ টপিকটো হৈছে একচুৱেলি চেষ্ট পেইন, বুকৰ বিষ। যদি বুকৰ বিষ হয় তেনেহ'লে আমি সেই বুকৰ বিষটোক সাধাৰণভাৱে ল'ব নালাগে। যদি বুকৰ বিষটো বাওঁফালে হয় তেনেহ'লেতো আমি আৰু সাধাৰণভাৱে ল'ব নালাগে, কাৰণ বাওঁফালে আমাৰ হাৰ্ট আছে। তো হাৰ্টত খুব সঘনাই মানুহৰ আজিকালি মানে হৃদৰোগত চফাৰ কৰা দেখা পোৱা গৈছে বা হাৰ্ট এটেক হোৱা দেখা পোৱা গৈছে। তো কথা হ'ল, যদি কাৰোবাৰ বুকৰ বিষ হয়, বাওঁফালে বুকৰ বিষ হয়, তেনেহ'লে আমি অকল গেষ্ট্ৰাইটিছ বুলি ভাবি কিনে আমি সেই মানে বুকৰ বিষটোক আমি চাইড কৰি থ'লে অকণমান ৰিস্ক হয়, কাৰণ আমি নাভাবিব যে সেইটো আপোনাৰ হাৰ্ট এটেকো হৈ থাকিব পাৰে। তো সেইকাৰণে যদি বুকৰ বিষ হৈছে, যদি বাওঁফালে হৈছে, তেনেহ'লে একদম সাৱধান থাকিব আৰু ইমিডিয়েটলি ডক্টৰৰ ওচৰত যাব, ডক্টৰৰ পৰা পৰামৰ্শ ল'ব, ইচিজি কৰাই চেক কৰাব। কাৰণ কেলেই ইয়েছ, যদি আপোনাৰ হাৰ্ট এটেক নহয়, গেষ্ট্ৰাইটিছ হৈছে, ভাল কথা, কিন্তু যদি কিবা কাৰণে হাৰ্ট এটেক হৈ গৈছে, সেইটো যদি ইমিডিয়েট ট্ৰিটমেণ্ট নাপায়, তেনেহ'লে হয়তো আপুনি মৃত্যুমুখতো পৰিব পাৰে। সেই ৰিস্কটো লোৱাটো একেবাৰে ভাল নহয়। আৰু এই যিটো মোৰ 13 বছৰীয়া যিটো মোৰ অভিজ্ঞতা, চিকিৎসা জগতত যিটো অভিজ্ঞতা, এই অভিজ্ঞতাত মই দেখিছোঁ 25 বছৰৰ পৰা আৰম্ভ কৰি একদম 60, 75, 80 বছৰ বয়সলৈকে মানুহৰ হাৰ্ট এটেক হয়। তো আজিকালি হাৰ্ট এটেকৰ পৰিমাণটো আগতকৈ বহুত বাঢ়ি গৈছে, আৰু বাঢ়াৰ কাৰণটো এটাই, মানুহৰ যিটো খোৱা লোৱা যিটো ছিষ্টেম, সেই ছিষ্টেমটো আগৰ দৰে নাথাকিল। আজিকালি খোৱা লোৱাত বহুত ভেজাল, যিবিলাক ৰেড মিট মানে ছাগলী মাংস, বহুত মানুহে গৰু মাংস খায়, ঠিক আছে। তো এই ছাগলী মাংস, গৰু মাংস যিবিলাক ৰেড মিট বুলি কয়, এই ৰেড মিটত কলেষ্ট্ৰল, ট্ৰাইগ্লিচাইডৰ লেভেলটো বহুত হাই থাকে। এই বস্তুটো যদি আমি ৰেগুলাৰ সেৱন কৰোঁ, সেই বস্তুটোৱে আমাৰ বডিত কলেষ্ট্ৰল লেভেলটো বঢ়াই কিনে হাৰ্টৰ যিবিলাক আমাৰ তেজৰ নলী আছে, ৰক্তনলী আছে, ৰক্তনলীবিলাক ব্লক কৰি কিনে হাৰ্ট এটেক কৰাব পাৰে। তাৰোপৰিও ধৰক যিবিলাক তেলান খানা, কণীৰ কুহুমটো যদি আমি বহুত বেছি পৰিমাণে খাওঁ, তাৰপিছত আপোনাৰ তেলান, যদি বহুত তেলান ডাঙৰ ডাঙৰ মাছ খাওঁ, তো সেইবিলাকৰ পৰা আমাৰ হাৰ্ট এটেক হ'ব পাৰে। তাৰোপৰি এটা সৰু ল'ৰা ছোৱালীৰ বহুত ভাল একদম প্ৰিয় বস্তু এটা হৈছে আইচক্ৰীম। তো আইচক্ৰীমতো বহুত হাই লেভেল অফ ছেচুৰেটেড ফেটি মানে ফেটছ থাকে, কলেষ্ট্ৰলছ থাকে। তো সেইটো অলপ সাৱধান, আমি বহুত বেছি খোৱাটো ভাল নহয়। লগতে আপোনাৰ কেক, পেষ্ট্ৰিজ, সেইবিলাকতো আপোনাৰ বহুত হাই লেভেল অফ মানে ফেটছ, কলেষ্ট্ৰলছ থাকে। তো কথা হ'ল, যিবিলাক বস্তু আমি মানে স্পেচিয়েলি সৰু ল'ৰা ছোৱালীবিলাকে বহুত ভাল পায়, সেই বস্তুবিলাকত মানে চান্সেছ অফ কলেষ্ট্ৰল ইজ ভেৰি হাই। আৰু সেই কলেষ্ট্ৰলটোৱে লাষ্টত গৈ কিনে এটা বয়স পোৱাৰ পিছত সেইটোৱে গৈ হাৰ্টত যিবিলাক তেজৰ নলী সেইবিলাক ব্লক কৰিব আৰু হাৰ্ট এটেক হোৱাত সেই বস্তুবিলাকে গৈ কিনে সহায় কৰে। আৰু হাৰ্ট এটেক ইজ নট এ ইজি জ'ক একচুৱেলি। হাৰ্ট এটেক যদি কাৰোবাৰ হয়, যদি ইমিডিয়েটলি তেওঁ ট্ৰিটমেণ্ট নাপায়, তেওঁ হয়তো মৃত্যুমুখত যাবলগীয়া হ'ব পাৰে। এটা সৰু মই এটা আপোনাক মানে ষ্টৰি এটা কওঁ। মই এগৰাকী পেচেণ্ট, তেওঁৰ বয়স এৰাউণ্ড 32 এনেকুৱা বয়স আছিল, মই যিখন আগৰ হস্পিটেল তাৰে কাম কৰোঁতে মই পাইছিলোঁ। তো কথা হ'ল, সেই পেচেণ্টগৰাকীৰ বয়স মাত্ৰ 32 বা 33 বছৰ বয়স আছিল। তেওঁ এখন ব্যক্তিগত চিকিৎসালয়ত তেওঁ কৰ্মৰত আছিল। তেওঁৰ বুকুখন বিষাল, বিষোৱাৰ পিছত তেওঁ টেবলেট এটা খালে, খাই কিনে তেওঁৰ ঘৰলৈ তেওঁ গুচি গ'ল। তেওঁ নাভাবিলে যে তেওঁৰ হাৰ্ট এটেক হ'ব পাৰে। ঘৰলৈ গ'ল, ঘৰৰ পৰা তেওঁ যেতিয়া বিষটো নকমিল, এটা সময়ত যেতিয়া উশাহ নিশাহত কষ্ট পালে, ঘৰৰ বায়েক ভিনীয়েকে গম পাই কিনে তেওঁক লগালগ আকৌ গুৱাহাটীলৈ আনিলে, আৰু মই যিখন হস্পিটেলত কাম কৰিছিলোঁ তাতে তেওঁক ভৰ্তি কৰালে। তো বেয়া লগা কথাটো এইটোৱেই যে তেওঁক ভৰ্তি কৰোৱাৰ সময়খিনি অলমষ্ট হাৰ্ট এটেক হোৱাৰ অলমষ্ট মোৰ দেন 24 আৱাৰ্ছ উকলি গৈছে। যেতিয়া আমি তেওঁক ECG আৰু ইকো কৰিছিলোঁ, আমি গম পালোঁ যে তেওঁৰ অলমষ্ট হাৰ্টৰ মোৰ দেন 60% ইতিমধ্যে ডেমেজ হৈ গৈছে, মানে মৰি গৈছে হাৰ্টৰ এটা অংশ, মানে হাৰ্টৰ মাংসপেশী, মানে হাৰ্টৰ যিটো মাংস থাকে, এই হাৰ্টৰ মাংসপেশী মোৰ দেন 60% মৰি গৈছিল। আৰু আমি এনজিঅ'গ্ৰাফি কৰিছোঁ আৰু দেখিছিলোঁ যে তেওঁৰ মানে হাৰ্টৰ যিটো আমি তেজৰ চলাচল কৰা যিটো তেজৰ নলী, সেই নলীটো মানে কলেষ্ট্ৰলে ব্লক কৰি দিছিল। আৰু ইমান দুখ লগা কথা যে তেওঁ নিজে যে মৃত্যু হ'ব তেওঁ গম পোৱা নাছিল, কিন্তু আমি গম পাইছিলোঁ যে তেওঁৰ যে মৃত্যু অনিবাৰ্য, তেওঁ চাব আমি নোৱাৰোঁ যে আমি সেই সময়তে গম পাই গৈছিলোঁ। আৰু অৱশেষত নেক্সট দুদিন পিছত তেওঁ অৱশেষত তেওঁ মৃত্যুমুখত মানে মৃত্যুৰ ওচৰত তেওঁ হাৰ মানিবলগীয়া হৈ গ'ল। তো কথাটো হৈছে যে সেইকাৰণে মই আপোনালোকক আৰু এবাৰ মই এই মানে ষ্টৰিটোৰ দ্বাৰা আপোনালোকক মই এই কথাটো আৰু এবাৰ মই ক'বলৈ বিচাৰিম, আপোনালোকৰ কাৰোবাৰ যদি বুকৰ বিষ হয়, স্পেচিয়েলি লেফ্ট চাইডত যদি চেষ্ট পেইন হয়, আপোনালোকে তাক সাধাৰণভাৱে নল'ব, অকল গেষ্ট্ৰাইটিছ বুলি ভাবি নাথাকিব। ইমিডিয়েটলি আপোনালোকে নিকটৱৰ্তী যিখন চিকিৎসালয় থাকে তাতে যাওক, ECG এটা কৰক কমচে কম, তেতিয়া গম পাব যে আপোনাৰ হাৰ্টৰ প্ৰব্লেম নে গেছৰ কাৰণে হৈছে। সেইটো ইমিডিয়েটলি আপোনালোকে ৰুল আউট কৰিব, যাতে আপোনাৰো এনেকুৱা দিন কেতিয়াও নাহক। আমি বিচাৰোঁ সকলো যাতে সুস্থ থাকক, মংগলময় হওক, চবৰে সকলোৱে যাতে শান্তিত থাকক, এটা ফূৰ্তি জীৱন, পজিটিভ
লাইফ এটা যাতে সবাই স্প্রেড করিব পারে আজি এইটো এটা মেসেজ মই আপোনালোকৰ মাজত দিলো এই মেসেজটো যিমান পাৰে আপোনালোকে শেয়ার কৰক ইতিয়ালৈকে যদি মোৰ চেনেলটো আপোনালোকে সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰক আৰু এনেকুৱা মেসেজ আপোনালোকৰ মাজত মই দি থাকিম লগতে কিছুমান মনোৰঞ্জন টপিক দিম কাৰণ কিছুমান মনোৰঞ্জন যদি আমি মামাৰ মাজত নাৰাখো তেনেহলে আমাৰ সদায় সেই টেনশ্যন জাতীয় পইণ্টবিলাক আমি কৈ থাকিলে আমাৰ হয়তো ভাল নালাগিব সেইকাৰণে মনোৰঞ্জনো মোৰ চেনেলত আপোনালোকে মাজে মাজে পাই থাকিব আৰু লগতে এই যিবিলাক ইম্পৰ্টেণ্ট মেছেজ আপোনালোকক মই দিওঁ এই ইম্পৰ্টেণ্ট মেছেজবিলাক আপোনালোকে 100% শ্বেয়াৰ কৰক আৰু ভালকৈ মনোৰঞ্জন কৰক আজি এই ভিডিঅ'টো মই সমাপ্তি কৰিছোঁ ধন্যবাদ নমস্কাৰ